যিসকল কৰ্মচাৰী তেখেতসকললৈ আমাৰ এক বিহুৰ উপহাৰ আছে। একেবাৰে ৰাজ্য চৰকাৰৰ সকলো কৰ্মচাৰী আই এছ অফিচাৰৰ পৰা ধৰি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈকে আৰু পেঞ্চনাৰসকল আৰু পৰিয়ালৰ যিসকলে পেঞ্চন পৰিয়াল পেঞ্চন পাই আছে সেইসকললৈকে ধৰি 38% দিয়ে সলনি 42% দিয়ে লৈ বৃদ্ধি কৰা হৈছে, 4% দিয়ে বৃদ্ধি কৰা হৈছে। আৰু ভাৰতবৰ্ষৰ ভিতৰত এইখন প্ৰথম ৰাজ্য অসম যি ৰাজ্যখনে এই দিয়ে প্ৰথম ৰাজ্য মানে ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম দিবলৈ সক্ষম হৈছে সেইখন ৰাজ্য হৈছে অসম। আৰু এই আজিও যদিও সিদ্ধান্ত হৈছে 31 মাৰ্চ তাৰিখে, আমি যোৱা 1 জানুৱাৰী তাৰিখৰ পৰা এই 4% দিয়ে দিম, 38% দিয়েৰ পৰা ই গৈ 42% হ'ব। আৰু সেইটোৱে নহয়, আমি লগত এই 3 মাহৰ এৰিয়াৰ দিম যাতে বিহুত তেখেতসকলে এয়া উপহাৰ হিচাপে গ্ৰহণ কৰিব পাৰে। আৰু সেই আৰু আমি 7 এপ্ৰিলত মানে 7 তাৰিখে বিশেষকৈ দৰমহা দি আছিলোঁ, এইটো অলপ কেলকুলেশ্যনৰ প্ৰয়োজন আছে। গতিকে বিহুৰ আগতে 10 তাৰিখে সকলোৱে এইবাৰ দৰমহা পাব। 10 তাৰিখৰ দিনটোত ৰাজ্য চৰকাৰে সকলোৰে বাবে দৰমহা পেঞ্চন আৰু যিখিনি প্ৰাপ্য সেইখিনি 3 মাহৰ এৰিয়াৰসহ তেখেতসকলক মোকলাই দিব। গতিকে মই কৰ্মচাৰীসকলৰ সকললৈকে ৰাজ্য চৰকাৰৰ পেঞ্চনাৰসকল পৰিয়াল পেঞ্চনাৰসকল সকললৈকে ইয়াৰ দ্বাৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ বিহুৰ শুভেচ্ছা আগতীয়াকৈ জ্ঞাপন কৰিছোঁ। যিসকল কৰ্মচাৰী তেখেতসকললৈ আমাৰ এক বিহুৰ উপহাৰ আছে, একেবাৰে ৰাজ্য চৰকাৰৰ সকলো কৰ্মচাৰী আই এছ অফিচাৰৰ পৰা ধৰি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীলৈকে আৰু পেঞ্চনাৰসকল আৰু পৰিয়ালৰ যিসকলে পেঞ্চন পৰিয়াল পেঞ্চন পাই আছে সেইসকললৈকে ধৰি 38% দিয়ে সলনি 42% দিয়ে লৈ বৃদ্ধি কৰা হৈছে, 4% দিয়ে বৃদ্ধি কৰা হৈছে। আৰু ভাৰতবৰ্ষৰ ভিতৰত এইখন প্ৰথম ৰাজ্য অসম যি ৰাজ্যখনে এই দিয়ে প্ৰথম ৰাজ্য মানে ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম দিবলৈ সক্ষম হৈছে সেইখন ৰাজ্য হৈছে অসম। আৰু এই আজিও যদিও সিদ্ধান্ত হৈছে 31 মাৰ্চ তাৰিখে, আমি যোৱা 1 জানুৱাৰী তাৰিখৰ পৰা এই 4% দিয়ে দিম, 38% দিয়েৰ পৰা ই গৈ 42% হ'ব। আৰু সেইটোৱে নহয়, আমি লগত এই 3 মাহৰ এৰিয়াৰ দিম যাতে বিহুত তেখেতসকলে এয়া উপহাৰ হিচাপে গ্ৰহণ কৰিব পাৰে। আৰু সেই আৰু আমি 7 এপ্ৰিলত মানে 7 তাৰিখে বিশেষকৈ দৰমহা দি আছিলোঁ, এইটো অলপ কেলকুলেশ্যনৰ প্ৰয়োজন আছে। গতিকে বিহুৰ আগতে 10 তাৰিখে সকলোৱে এইবাৰ দৰমহা পাব। 10 তাৰিখৰ দিনটোত ৰাজ্য চৰকাৰে সকলোৰে বাবে দৰমহা পেঞ্চন আৰু যিখিনি প্ৰাপ্য সেইখিনি 3 মাহৰ এৰিয়াৰসহ তেখেতসকলক মোকলাই দিব। গতিকে মই কৰ্মচাৰীসকলৰ সকললৈকে ৰাজ্য চৰকাৰৰ পেঞ্চনাৰসকল পৰিয়াল পেঞ্চনাৰসকল সকললৈকে ইয়াৰ দ্বাৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ বিহুৰ শুভেচ্ছা আগতীয়াকৈ জ্ঞাপন কৰিছোঁ।